রহার হৃদয়কবি মঞ্চৰ প্ৰধান সম্পাদক আৰু কলংপৰীয়া সাহিত্য চৰ্চাৰ প্ৰতিষ্ঠাপক সম্পাদক সমাজকৰ্মী তপন হাজৰিকাৰ মঙলবাৰে সন্ধিয়া 7 বজাত পৰলোক প্ৰাপ্তি ঘটে। বিশিষ্ট সমাজসেৱকগৰাকীৰ মৃত্যুত সমগ্ৰ ৰহা অঞ্চলত শোকৰ ছাঁ পৰিছে। সমাজকৰ্মী তপন হাজৰিকাৰ মৃত্যুত ৰহাৰ বিভিন্ন দল সংগঠনে ক্ষোভ প্ৰকাশ কৰি তেওঁৰ শেষ শ্ৰদ্ধা জনায়। লগতে বিশিষ্ট সমাজসেৱকগৰাকীৰ মৃত্যু ৰহা অঞ্চলৰ বাবে এক বৃহৎ ক্ষতি বুলি উল্লেখ কৰে। হৃদয় কবি মঞ্চ আৰু কলংপৰীয়া সাহিত্য চৰাৰ অন্যতম প্ৰতিষ্ঠাপক সম্পাদক ৰহা অঞ্চলৰ এগৰাকী বিশিষ্ট সমাজকৰ্মী প্ৰয়াত তপন হাজৰিকাৰ বাসগৃহত আজি আমি উপস্থিত হৈছোঁ। তেখেতৰ গুণমুগ্ধ আহি আমি তেখেতক শেষঞ্জলি অৰ্পণ কৰিছোঁ। এই মহান ব্যক্তিগৰাকী অৰ্থাৎ তেখেতৰ মহাপ্ৰস্থানত আজি আমি তেখেতক শেষঞ্জলি জনাব পাই অতিশয় মৰ্মাহত হৈছোঁ। তেখেতৰ পৰিয়ালবৰ্গৰ আৰু তেখেতৰ পৰিয়ালবৰ্গৰ দুখত সহভাগী হৈ গভীৰ সমবেদনা কৰিছোঁ। আৰু তপন হাজৰিকাদেৱৰ আত্মা এজন সস্থান পাওক আৰু নতুন প্ৰজন্মক তেখেতে কবি কবিতাৰে আৰু সাহিত্যৰে সমাজ জীৱনত তেখেতে যি অৰিহণা আগবঢ়ালে নতুন প্ৰজন্মই যেন এই ধাৰাটো অব্যাহত ৰাখক, ঐতিহ্যপূৰ্ণ ৰহাৰ গৌৰৱ যেন উজ্বলাই তোলক, তাকে কামনা কৰিছোঁ। নিউজ ডেস্ক খবৰ লাইভ।